নমস্কাৰ গুড লাইফৰ আন এটি ভিডিঅ'লৈ মই আপোনালোকক দীপশিখাই স্বাগতম জনাইছো যিহেতু ঠাণ্ডা পৰিবলৈ ধৰিছে আৰু লগতে কি হয় আমাৰ ঠাণ্ডাৰ লগে লগে কাহ চৰ্দি আৰু কফৰ প্ৰব্লেমো বেছি হয় গতিকে কেনেকৈ আমি কাহ চৰ্দি কফৰ পৰা হাতহাৰি থাকিব পাৰো তাৰ কাৰণে আজি মই আপোনালোকৰ ওচৰত প্ৰাণায়াম কেইটামান আনিছো আহক এতিয়া আমি প্ৰথম প্ৰাণায়ামটো কৰো আৰু প্ৰথম প্ৰাণায়ামটো হৈছে অনুলোম বিলোম কৰিবলৈ আমি ৰাজহাড় পোন হৈ বহি লওঁ তাৰ পিছত বাওঁ হাতখন আমি ধ্যান মুদ্ৰাত ৰাখিম আৰু সো হাতখনৰ আমি বুঢ়া আঙুলিটো আৰু অনামিকা আঙুলিটো ব্যৱহাৰ কৰিম এনেকৈ লৈ ল'ব বিষ্ণু মুদ্ৰাত লৈ ল'ব লৈ পেলাই প্ৰথমতে আমি সো সাইডৰ নাকটো বন্ধ কৰি ল'ম আৰু বাওঁ ফালৰ পৰা আমি উশাহটো ল'ব আৰম্ভ কৰিম প্ৰথমতে বাওঁ ফালৰ পৰা উশাহ ল'ব দীঘলকে এতিয়া বাওঁ ফালটো বন্ধ কৰি লৈ আমি সো ফালেৰে উশাহটো এৰি দিম আকৌ আমি সো ফালৰ পৰা উশাহটো ল'ম বাওঁ ফালে উশাহটো এৰি দিম বাওঁ ফালৰ পৰা উশাহটো ল'ম আকৌ সো ফালে এৰি দিম আৰু এবাৰ কৰি দেখাইছো মই প্ৰথমতে আমি সো ফালৰ নাকটো বন্ধ কৰি ল'ম বাওঁ ফালৰ পৰা আৰম্ভ কৰিম উশাহটো ল'ব দীঘলকে বন্ধ কৰি ল'ম সো ফালেৰে উশাহটো এৰি দিম আকৌ সো ফালৰ পৰা উশাহটো ল'ম বাওঁ ফালে উশাহটো এৰি দিম বাওঁ ফালৰ পৰা আকৌ উশাহ ল'ম সো ফালে উশাহ এৰি দিম আৰু এবাৰ সো ফালৰ পৰা উশাহটো ল'ম বাওঁ ফালে উশাহটো এৰি দিম এনেদৰে আমি 20 বাৰ বা 2 মিনিট সময় বা তাতকৈ বেছিকৈ কৰিব পাৰিলে বেছিয়ে ভাল যদি নোৱাৰেও তেতিয়া হলে প্ৰথম আপোনালোকে 20 বাৰ আৰম্ভ কৰিব তেতিয়া হলে দেখিব যে যদি আপোনালোকৰ সৰ্দি লাগি আছে বা কফ হৈ আছে তেতিয়া হলে নাকটো খুল খাই যাব নাকটো যদি বন্ধ হৈ আছে আৰু সৰ্দিটো খুব সোনকালে ভাল পাব আৰু কফৰ কাৰণে বা কাহৰ কাৰণে বা এলাৰ্জি জনিত যিকোনো এনেকুৱা সমস্যাৰ কাৰণে অনুলোম বিলোম খুবেই ভাল গতিকে আপোনালোকে এইটো কৰি চাব এতিয়া আমি দ্বিতীয়টো প্ৰাণায়াম আৰম্ভ কৰিম দ্বিতীয় প্ৰাণায়ামটো হৈছে ভ্ৰষ্টিকা প্ৰাণায়াম আৰু ভ্ৰষ্টিকা প্ৰাণায়াম কৰিবলৈ আমি প্ৰথমতে হাতখন ওপৰত লৈ লম হাতৰ আঙুলিকেইটা মেলি ল'ব চাব যাতে উশাহটো আমি পেটলৈকে নিনিও বুকৰ পৰা আমি উশাহটো ল'ম আৰু পেটত যাতে বেছি প্ৰেছাৰ নিদিও বুকৰ পৰাই উশাহটো ল'ম আৰু উশাহটো এৰিম প্ৰথমতে আমি হাতখন ওপৰলৈকে ল'ম আঙুলিকেইটা মেলি ল'ম উশাহ ল'ব আৰু ফোৰ্ছত আমি উশাহটো এৰিব লাগিব মই এবাৰ দেখাই দিছো উশাহ ল'ব লাহে লাহে বেছি জোৰকে নহয় এনেকে উশাহ ল'ব উশাহটো এৰিব ফোৰ্ছত উশাহ ল'ব চাব যাতে খুব জোৰকে হাতখন মাৰি নিদিয়ে কাৰণ হাতত দুখ পোৱাৰ চান্সটো থাকে গতিকে দূৰত নিদিব আৰু উশাহটো এৰোতে লাহেকে বেছি ফোৰ্সফুলিও নহয় আৰু একেবাৰে লাহেকেও নহয় নিজে কৰি চালে আপোনালোকে গম পাব আৰু এবাৰ মই কৰি দেখাইছো প্ৰথমতে উশাহ ল'ব আঙুলিকেইটা মেলি ল'ব উশাহ ল'ব উশাহ এৰি আকৌ উশাহ ল'ব আৰু এবাৰ এনেকে আপোনালোকে ধৰক 20 বাৰ বা 30 বাৰ কৰিব পাৰে তাতকৈ বেছিও লাহে লাহে কৰিব পাৰে পিছলৈকে কিন্তু প্ৰথম অৱস্থাত আপোনালোকে 10 বাৰ কৰি চাওক তাৰ পিছত লাহেকে 20 বাৰ কৰিব এসপ্তাহ পিছত ধৰক 20 বাৰকে আৰম্ভ কৰিব দেখিব খুব ভাল ফল পাব এইটোৰে সৰ্দি কাহ কফ যিকোনো প্ৰবলেম নহওক কিয় এইটো কৰিলে খুবেই ভাল আহক এতিয়া আমি 3 নম্বৰটো কৰো 3 নম্বৰটো হৈছে ক্ৰিয়া এইটো হল কপালভাতি ক্ৰিয়া আপোনালোকে সবে জানেই চাগে কপালভাতি ক্ৰিয়া কৰিবলৈ আমি প্ৰথমতে উশাহটো দীঘলকে লৈ লম হাত দুখন ধ্যান মুদ্ৰাত ৰাখিব দীঘলকে লৈ উশাহটো লাহে লাহে আমি উশাহটো এৰিব লাগিব মই কৰি দেখাইছো চাব উশাহ ল'ব লৈ লাহেকে এৰিব এনেকে আমি যেতিয়া উশাহটো এৰিম তেতিয়া পেটটো আমাৰ ভিতৰলৈকে যাব আৰু উশাহ এৰাৰ লগে লগে আমি অকমানকে উশাহটো লৈও থাকিম তেতিয়া অলপমান দীঘলীয়াকে আপোনালোকে কৰিব পাৰিব আৰু এবাৰ কৰি দেখাইছো চাব প্ৰথমতে উশাহ লৈ ল'ব দীঘলকে এতিয়া লাহে লাহে এৰিব
এনেকৈ কৰিব পাৰে। প্ৰথমতে এনেকৈ লাহেকৈ কৰিব, পিছলৈকে হয়তো অকণমান ফাষ্টকৈ কৰিব পাৰে আপোনালোকে যদি পাৰে, আৰু নোৱাৰে যদি এইটো গতিত কৰিলে হৈ যাব, একো প্ৰব্লেম নহয়। আৰু চাব যাতে বেছি হাই প্ৰেছাৰ থকা মানুহে নকৰে যাতে, কাৰণ হাই প্ৰেছাৰ থাকিলে এইটো কৰাৰ কাৰণে এইটো কৰিলে অলপ ক্ষতি হ'ব পাৰে। সেইকাৰণে হাই প্ৰেছাৰ থকা মানুহে বেছি ফাষ্ট নকৰিব, হয়তো লাহে লাহে কৰিব পাৰে, একো প্ৰব্লেম নাই, কিন্তু বেছি ফাষ্টটো নকৰিব। ধৰক এনেকৈ যদি কৰে, উশাহ ল'ব, এনেকৈ নকৰিব, একদম লাহে লাহে কৰিব, শ্ল'কে চাব, উশাহ ল'ব প্ৰথমতে, এনেকৈ কৰিব পাৰে, তেতিয়া একো সমস্যা নহয়। আৰু বাকী কাহ চৰ্দি থকা লোকে বা কফ থকা লোকে এইটো কৰিব পাৰে, একো সমস্যা নহয়, খুব সোনকালে আপোনালোকে ভাল পাব। আমি আজি 2টা প্ৰাণায়াম আৰু এটা ক্ৰিয়া কৰিলোঁ, যাৰ দ্বাৰা ধৰক কফ চৰ্দি কাহ এই সমস্যাবোৰ আপোনালোকে ভাল পাব বুলি মই আশা ৰাখিছোঁ। আৰু যদি এনেকৈ সুস্থ হৈ থাকিব খুজিছে য়োগা কৰি পেলাই, তেতিয়াহ'লে আমাৰ ভিডিঅ'বিলাক চাবলৈ নাপাহৰিব, আৰু লগতে শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, আৰু বেল আইকনটো ক্লিক কৰিব। আৰু যদি কিবা জানিব লগা থাকে তেতিয়াহ'লে কমেণ্ট নিশ্চয় কৰিব, তেতিয়া আপোনালোকৰ সমস্যা অনুসৰি মই আপোনালোকৰ কাৰণে ভিডিঅ' বনাই দিম। আজিলৈ মই দীপশিখা আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ। সুস্থ হৈ থাকিব। ধন্যবাদ।